নমস্কাৰ ৰাইজসকল, মোক আপুনি লোকে চিনি পাব নালাগে, কিন্তু মই এইটো ভিডিঅ'টো ডাবিং কৰি দিছোঁ। ভিডিঅ'টো আছিল ইংৰাজীত। আই হেট টিকটক। নমস্কাৰ, চা হ'ব নেকি আপোনালোকে? কৰোণা ভাইৰাছ আছে না, ঘৰে ঘৰে আপোনালোকে চাহ খাই থাকক। এই কথাটো মেইন কথাটো আহিলোঁ আমি, টিকটকটো আৰু বেন হ'ব লাগে। মানে ইংৰাজী ভিডিঅ'টোত আছিল, মানে মই ইংৰাজী কৈছিলোঁ কিন্তু অসমীয়াত ডাবিং কৰি দিছোঁ। দেচোন মই ব্লগ চেনেলটো মোৰ লাইক কৰিব, ছাবস্ক্রাইব কৰিব, আৰু ভিডিঅ'টো পাল্লি শ্বেয়াৰ কৰিব, নল্লি নাই। ইচি কথাতে বন্তিহে এটা লাইক আৰু এনেকুৱা ডাবিং ফানি ভিডিঅ' পাবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। এইটো ফানি নহয় দেচোন, এইটো আনফানি ভিডিঅ'। ফানি